হেল্ল' এভৰিওৱান, আজি আমি অসমৰ প্ৰথম শাসক তথা প্ৰথমজন ৰজা আৰু ডাইনেষ্টিৰ বিষয়ে আমি বংশৰ বিষয়ে আমি পঢ়িম। চ' প্ৰথম শাসকজন, প্ৰথম ৰজা আছিলে অসমৰ মহিৰংগ দানৱ আৰু তেখেতে দানৱ বংশ প্ৰতিষ্ঠা কৰিছিল। তেওঁলোকৰ ৰাজধানী আছিলে মৈৰাংকা বা মৈৰংক আৰু মহিৰংগ দানৱ আছিল অনাৰ্য অৰ্থাৎ নন আৰিয়ান আৰু তেখেতক কিৰাত প্ৰমুখ বা কিৰাত হেড বুলি জনা যায়। মহিৰংগ দানৱৰ পৰৱৰ্তী শাসকসকল হ'ল ক্ৰমান্বয়ে হটকাসুৰ, শম্ভাসুৰ, ৰত্নাসুৰ আৰু ঘটকাসুৰ। ঘটকাসুৰ আছিল অন্তিমজন দানৱ বংশৰ ৰজা আৰু তেখেতক নৰকাসুৰে হত্যা কৰি অসুৰ বংশ প্ৰতিষ্ঠা কৰিছিল।